চোৱাৰ পোৱাৰ ভাগতে আজিৰ দিনটোৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাম, কিয়নো আজিৰে পৰা অচল হৈ পৰিব আপোনাৰ লাইচেন্স আৰু আৰচি। পৰিবহণ বিভাগত বৃহৎ সাল সলনি হ'ব আজিৰ দিনটোত। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ ডিজিটেলাইজ কৰাৰ নিৰ্দেশনা দিছিলে পৰিবহণ বিভাগে। 30 অক্টোবৰৰ ভিতৰত সকলো নথি স্মাৰ্ট কৰিবলৈ দিছিলে নিৰ্দেশ, আৰু এই স্মাৰ্ট কাৰ্ড কৰি নোলোৱা গৰাকীসকল আজিৰে পৰা পৰিব বিপদত। আপোনাৰ যিকোনো মুহূৰ্ততে লাইচেন্স আৰু আৰচি বিকল হৈ পৰিব। সবিস্তাৰে আপোনালোকক জনাম। আমি জনাইছো আজিৰে পৰা অচল হৈ পৰিব আপোনাৰ লাইচেন্স আৰু আৰচি। পৰিবহণ বিভাগত বৃহৎ সাল সলনি। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ ডিজিটেলাইজ কৰাৰ নিৰ্দেশনা জাৰি কৰিছিলে পৰিবহণ বিভাগে। 30 অক্টোবৰৰ ভিতৰত সকলো নথি স্মাৰ্ট কৰিবলৈ দিছিলে নিৰ্দেশ। স্মাৰ্ট কাৰ্ড কৰি নোলোৱা গৰাকীসকল আজিৰে পৰা ভয়ংকৰ বিপদত পৰিব। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ এতিয়াৰে পৰা গ্ৰহণ কৰা নহয় বৈধ হিচাপে। এই কাম নকৰিলে বাহন চলাওঁতেও বিপদত পৰিব পাৰে আপুনি। অনলাইনৰ জৰিয়তে কৰি ল'ব পাৰে আপোনালোকে এইসমূহ কাম। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, আপোনাৰ লাইচেন্স আৰু আৰচি অচল হৈ পৰিব আজিৰে পৰা। পৰিবহণ বিভাগত বৃহৎ ৰদ বদল, যথেষ্ট সাল সলনি কৰিছে পৰিবহণ বিভাগৰ তৰফৰ পৰা। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ ডিজিটেলাইজ কৰাৰ নিৰ্দেশনা জাৰি কৰিছিলে পৰিবহণ বিভাগে, আৰু সমান্তৰালকৈ 30 অক্টোবৰৰ ভিতৰত সকলো নথি স্মাৰ্ট কৰিবলৈ দিছিলে নিৰ্দেশনা, আৰু স্মাৰ্ট কাৰ্ড কৰি নোলোৱা গৰাকীসকল আজিৰে পৰা ভয়ংকৰ বিপদত পৰিব, কিয়নো আজিৰে পৰা বিকল হৈ পৰিব আপোনাৰ লাইচেন্স আৰু আৰচি। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ এতিয়াৰে পৰা গ্ৰহণ কৰা নহ'ব বৈধ হিচাপে। অৰ্থাৎ আপুনি যদি ক'ৰবালৈ গৈছে, তেনে সময়ছোৱাতে আৰক্ষীয়ে আপোনাক বিচাৰিব পাৰে আপোনাৰ সেই নথি পত্ৰ, আপোনাৰ গাড়ীৰ কাগজ পত্ৰ পৰিবহণ বিভাগে চাব পাৰে বা আৰক্ষীয়ে চাব পাৰে। তেনেস্থলত আপুনি যদি আপোনাৰ সেইসমূহ পেপাৰ দেখুৱাই, তেনেহ'লে আপোনাক বৈধ হিচাপে গণ্য কৰা নহ'ব, আপুনি ডিজিটেলাইজ কৰিব লাগিব। আৰু যদিহে আপোনালোকে এই কাম নকৰে, তেনেহ'লে আপোনালোকে বাহন চলাওঁতে ভয়ংকৰ বিপদত পৰিব। অনলাইনৰ জৰিয়তে অতি শীঘ্ৰেই আপোনালোকে এই কাম কৰি লওক, কিয়নো 30 অক্টোবৰৰ ভিতৰত এই কাম কৰিবলৈ নিৰ্দেশনা দিছিলে পৰিবহণ বিভাগৰ তৰফৰ পৰা। আৰু আজিৰে পৰা লাইচেন্স আৰু আৰচি অচল হৈ পৰিব সকলোৰে। পৰিবহণ বিভাগত বৃহৎ সাল সলনি হৈছে। পেপাৰ ৰূপত থকা বাহনৰ নথি পত্ৰ ডিজিটেলাইজ কৰাৰ যি নিৰ্দেশনা জাৰি কৰিছিলে পৰিবহণ বিভাগে, তাৰ পাছতে যথেষ্ট সংখ্যক লোকে ইতিমধ্যে কৰিছে, কিন্তু তাৰ মাজৰো বিভিন্নজনৰ কিন্তু এতিয়াও সেই কাম হৈ উঠা নাই। 30 অক্টোবৰৰ ভিতৰত সকলো নথি স্মাৰ্ট কৰিবলৈ নিৰ্দেশনা জাৰি কৰা হৈছিলে। স্মাৰ্ট কাৰ্ড কৰি নোলোৱা গৰাকীসকল আজিৰে পৰা বিপদত পৰিব, কিয়নো আৰচি আৰু লাইচেন্স যদি ডিজিটেলাইজ হোৱা নাই, তেনেহ'লে আজিৰে পৰা আপোনালোকৰ সেই পেপাৰ লাইচেন্স আৰু আৰচি অচল হৈ পৰিব। নথি পত্ৰ নোহোৱাকৈ আপোনাৰ পেপাৰ তেওঁলোকে গ্ৰহণ নকৰে, বৈধ হিচাপে আপোনাক গ্ৰহণ কৰা নহ'ব। ডিজিটেলাইজ আপোনাৰ ডকুমেণ্ট থাকিবই লাগিব, আৰু এই কাম নকৰিলে বাহন চলাওঁতে যথেষ্ট বিপদত পৰিব। অনলাইনৰ জৰিয়তে আপোনালোকে এইসমূহ কাম অতি শীঘ্ৰেই কৰাৰ চেষ্টা কৰক। আৰু মন্তব্য আছে আমাৰ হাতত, মন্তব্য আপোনালোকক শুনাবলৈ চেষ্টা কৰিম। যিবিলাক বাহনৰ গৰাকী তেওঁ ৰেজিষ্ট্ৰেশ্যনখনেই হওক লাইচেন্সখনেই হওক, তেওঁ স্মাৰ্ট কাৰ্ড কৰা নাছিলে। কাৰণ আজিকালি এটা কথা, আমাৰ যদি স্মাৰ্ট কাৰ্ড নকৰে বা আমাৰ যিটো বাহন আৰু ৰেজিষ্ট্ৰেশ্যনটো হওক ডকুমেণ্টছ হওক যিকোনো কাম কৰিবলৈ হ'লে তেওঁ বাহন পৰ্টেলত আহিব লাগিব। দ্বিতীয়তে আমাৰ যদি তেওঁ লাইচেন্সখনৰ ক্ষেত্ৰত সাৰথি পৰ্টেলত আহিব লাগিব। তেওঁ যদি স্মাৰ্ট কাৰ্ড নহয়, ঘৰৰ পৰা বহি যিটো চৰকাৰে ঘৰৰ পৰা বহি তেওঁলোকে অনলাইন ফেচলেছ যিটো সুবিধা কৰি দিছে, সেই সুবিধাখিনি কেতিয়াও নাপালে হয়। আৰু দ্বিতীয় কথাটো হৈছে, আমাৰ চৰকাৰেও এটা কথা ক'লে যে যদি পেপাৰ বেজ কোনোবাই থাকে, সেইখিনি আমাৰ আগন্তুক 30 অক্টোবৰৰ ভিতৰত আপুনি যদি স্মাৰ্ট কাৰ্ড নকৰে, তেতিয়াহ'লে আপোনাৰ সেইখিনি আৰু ইনভেলিড হৈ যাব। গতিকে সেইটো এটা স্কীম আছিলে। ইয়াৰ উপৰিও আমাৰ এৰিয়া টেক্স যিটো, তেওঁলোকৰ কোনোবা ব্যক্তি যদি
কোভিডৰ পৰিস্থিতিৰে হওক বা অন্যান্য অৰ্থনৈতিক অৱস্থাতে হওক যদি কোনো তেওঁলোকে টেক্সখিনি দিব পৰা নাই তেনেকুৱা যান বাহনৰ গৰাকীসকলে এটা বৃহৎ সকাহ দিছিলে যে প্ৰথম তেওঁলোকে আমাৰ আঁচনি প্ৰথম মাহত আহিলে তেওঁ এই আমাৰ যথেষ্ট সকাহ পাইছিলে 50%, 30% দ্বিতীয় মাহত তৃতীয় মাহত আহিলে 20%, সেইটো আমাৰ আগন্তুক 15 নৱেম্বৰৰ ভিতৰত শেষ হ'ব। এতিয়াও যিবিলাক যান বাহনৰ গৰাকীয়ে যান বাহনৰ বাকেয়া কৰৰ ক্ষেত্ৰত তেখেতলোকে কৰ পৰিশোধ কৰা নাই তেতিয়াহ'লে ইমিডিয়েটলি এই 15 নৱেম্বৰৰ ভিতৰত আহি সম্পূৰ্ণভাৱে তেওঁলোকৰ যিখিনি যাৱতীয় কৰ পৰিশোধ কৰাৰ লগতে তেওঁলোকৰ জৰিমনাৰ পৰাও মুক্ত পাব। তেওঁলোকৰ ক্ষেত্ৰতো যথেষ্ট ৰেহাই আছে। এতিয়া 50% প্ৰথম মাহত আহিলে, দ্বিতীয় মাহত আহিলে 30%, তৃতীয় মাহত আহিলে আপোনাৰ 20%লৈকে তেওঁলোকে দিলেই হ'ব, ৰেহাই আছে। গতিকে মই আশা ৰাখিছোঁ আগন্তুক দিনবিলাকত আমাৰ যান বাহনগৰাকীসকলে এই ক্ষেত্ৰত তেওঁলোকৰ নিজৰ যান বাহনৰ সকলো নথি পত্ৰ নৱীকৰণ কৰাৰ লগতে সঠিক কৰি ল'ব। কাৰণ এটা কথা, সুৰক্ষিত যাতায়াত ব্যৱস্থাৰ প্ৰথম আৰু প্ৰধান কৰ্তব্যটো হৈছে যে যান বাহনৰ নিজৰ নিজৰ যান বাহনৰ গৰাকী নথি পত্ৰখিনি তেওঁলোকক সঠিকভাৱে নৱীকৰণ কৰা। দ্বিতীয় কথাটো হৈছে তেওঁলোকৰ যদি নৱীকৰণ সঠিক নাথাকে গাড়ীৰ যান বাহনখিনি কাগজখিনি নথি পত্ৰখিনি, তেতিয়াহ'লে সেই যান বাহনৰ গৰাকী যদি কিবা কাৰণত তেওঁ কোনোবা এটা ঘটনা হয় বা দুৰ্ঘটনা এটাই হয় তেতিয়াহ'লে তেওঁ ইঞ্চুৰেঞ্চ ক্লেইম নাপাব। আৰু দ্বিতীয় কথাটো হৈছে এতিয়া চৰকাৰে সেইকাৰণে কৈছে যে যেনেকুৱা যদি নথি পত্ৰ থকা গাড়ী আহে হয় সেই গাড়ীখন কিন্তু যান জব্দ হ'ব। যদি মানে কোনো ধৰণৰ অবৈধ বা পুৰণা যদি লেমিনেশ্যন বা পেপাৰ বেছতে তেওঁ আছে, এতিয়ালৈকে স্মাৰ্ট কাৰ্ড কৰা নাই বা আমাৰ হাই ছিকিউৰিটি নাম্বাৰ প্লেট লগোৱা নাই, যিখিনি আমি যান বাহনৰ যিটো বিধিমতে বৰ্তমান সময়ত গোটেইখিনি ইউনিফৰ্মেটি এটা আনিছে, গতিকে এইখিনি যদি কোনোবাই নকৰাকৈ যদি কোনো ব্যক্তিয়ে এতিয়াও গাড়ী যান বাহনবোৰ চলাই আছে তেওঁ আগন্তুক, কিন্তু এটা কথা আমি ধৰি লওক 30 অক্টোবৰৰ পাছত সেই বাহনসমূহে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব।